খালি মোৰ কথা হ'ল মই চৰকাৰক নিদিওঁ। চৰকাৰেহে পইচা দিয়ে, চৰকাৰক পইচা দিয়ে নেকি? উল্টা কথা নহয়, আমি যি কৰিম জুবিনদাৰ ফেন ক্লাব ফালৰ পৰা, আৰু জুবিনদাৰ ফেন ক্লাব বুলি নহয় কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যন ফালৰ পৰা, আমাৰতো একদম প্ৰাইভেট, আমাৰ এইটো হেৰি কথা, সেইটো আমি কৰি আহিছোঁ, চবেই জানে। কিছুমান ডাঙৰ ডাঙৰ তাৰকা টুইট কৰিয়ে দায়িত্ব সামৰিছে নেকি? আপুনি কিবা আহ্বান জনাব নেকি? বাহিৰৰ বহুত তাৰকা আছে, টুইট কৰিয়ে দায়িত্ব যাৰ মন যায় দিব পাৰে। উৰিষ্যাত এই কি হৈছিলে এইটো ফণি নে কি, এইটো তাত তাতো মই পইচা পঠাইছোঁ, এইটো বেলেগ কথা। সেইটো যিয়ে ফিল কৰে ফিল কৰিব পাৰিব লাগিব। অক্ষয় কুমাৰ দিছে খুব ভাল কথা, মই তাক ধন্যবাদ জনাইছোঁ। ভাল লাগিছে তুমি কথাটো পইচা দিছে। আৰু প্ৰিয়ংকা চক্ৰৱৰ্তীৰ কথা মই নকওঁ, তেওঁ বেয়া বিচাৰিব, তেওঁ কি কৰিছে কি নকৰিছে, হা এক্সপায়াৰ হৈছে। প্ৰিয়ংকা চক্ৰৱৰ্তী এক্সপায়াৰ হৈছেনে হেৰিটো এক্সপায়াৰ? আৰু এনেও মানে কি, মই লাষ্ট 10 বছৰে আৰু এই বানপানী বানপীড়িত লোক এইটো মানে আমি দৌৰি দৌৰি মানে পাগল হৈছোঁ। অকণমান ডিৰেক্টলি চৰকাৰক কৈছোঁ, কেন্দ্ৰীয় চৰকাৰে এই বস্তুটো অকণমান মন দি পেলাই চাব লাগে, চিৰিয়াছলি কেনেকুৱা ধৰণৰ কি হ'ব পাৰে, কি ধৰণে প্ৰতিৰোধ কৰিব পাৰি। কাৰণ যিখিনি যিখিনি জেগা বানপানী হয় চবেই জানে, সেইখিনি চবেই চিনি পায়, কিন্তু দেই এইখিনি জেগাতে বানপানী হয়, চব জেগাত নহয়, খাগুলিটো বানপানী নহয়, বানপানী ক'ত হয়? এইবাৰ কিন্তু অদ্ভুত জেগা এটা হৈছে, মিৰ্জা চাইডে হৈছে, য'ত নহয় সাধাৰণতে। চ' সেইবিলাক জেগাটো যদি জানে চাইণ্টিফিকেলি কেনেকৈ কি কৰিব পাৰি, সেইবিলাক প্লেনিং ল'ব লাগে। যিবিলাক মানে নতুন চৰকাৰ, নতুন বুলি লগাই পুৰণাই হ'ল, পুৰণাই হ'ল বুলি কৈছে। চ' সেইবিলাক কথাত গুৰুত্ব দিয়াটো ভাল তেওঁলোকে। কাজিৰঙাত বন্যপ্ৰাণীৰ হাহাকাৰ অৱস্থা, মানুহৰ ঘৰত কাজিৰঙাতো এতিয়া মই লাষ্ট 15-20 বছৰ মই দেখি আছোঁ, সেইটো আৰু মানুহৰ পেটটো বহুত বাঢ়ি লাগিছে। গড়ৰ জগাৰ আপুনি গড়ৰ কালি মোক পবিত্ৰ হয় ফোন কৰিছে ৰাতি 2টা বজাত, সি মোৰ নিচিনা ইমোশ্যন হৈ যায়, ফোন কৰি কৈছে ঐ এটা কাম কৰ, কি কৈছে, কাজিৰঙা একদম চাইডে চাইডে আমি হেৰি বনাই দিওঁ, লোহাৰ চোৰ বনাই দিওঁ গোটেই, কি কথা কৈছে, তাতে হাইলেণ্ড কিবা বনাইছে যে গুৰুত্ব কৈছে যে হাইলেণ্ড যদি বনায় কাজিৰঙাখন এনেও চৰিয়াত কৈছে না, হাইলেণ্ড বনাই থাকিলে পানী আৰু বাঢ়িব, কৈছে আমি লোহাৰ কিছুমান কেই বনাই দিওঁ, বোলো হ'ব মই কালি কথা কৰিম, ফোন কৰিব আজি। ইটছ লাইক ইটছ ইমোশ্যন, কিন্তু এটা ভাবিছে আৰু। চ' এইবিলাক কথা ভাবিব হ'ল আৰু ন, আমাৰ যিটো প্ৰচেষ্টা সেইটো অব্যাহত থাকিব। ফেন ক্লাব মই কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যন আমি একেলগে সদায় কাম কৰি মানুহৰ কাম, সেইটোৱে আমাৰ কৰ্তব্য। এতিয়া মই যোৱা মানে কালি আহি পাইছোঁ, মইতো গমেই পোৱা নাই ক'ত কি হৈ আছে, মই আহি পেলাই মই উপায় নাপায় আজি চবকে মাতি পিনে সেইকাৰণে মিটিংখন পাতিলোঁ। চ' কথা চথা পাতি চাওঁ কি কৰিব পৰা যায়, দৰকাৰ হ'লে মই যাম, কাজিৰঙাতো যাম, মই গ'লে আৰু কাজিৰঙাখন বচাব নোৱাৰোঁ, সেইটো বেলেগ কথা, কিন্তু মই ভইচ দিব পাৰোঁ, মই চিঞৰিব পাৰোঁ, বা আমি চবেই একেলগে মাত মাতিব পাৰোঁ। কেন্দ্ৰৰ পুঁজিটোক লৈ অসমবাসী খুব অসন্তুষ্ট, মাত্ৰ দিলে কেন্দ্ৰই দিব লাগিব, সেইটো আমি চিঞৰিব লাগিব পাৰি, সেইটো সৰ্বদা ইমদা সব আছে, সবাই মিলি যুদ্ধ করলে আহিল। এনেও আমি যেখানে কালেকশন করব পড়ো আমি যুদ্ধ মিলি হয় না, সবে যে করব আমি করব। সরকারে কিছু জায়গা আপনার যে বানসাহায্য দিছে পাকে না, কিছু জুইশলা এটাহে পাইছে, মানে কেউ মানে কান্দিছে, আমি নিজে পাইছো, বহুত খাবলে পোৱা নাই, টিভি দেখছো কোনো সুপ কৰিছে কিবা কৈছে,
এইবিলাক বড় দিগদার মানে এইবিলাক কত কি ধরনের মানুষ থাকে প্রবলেম দিক মানে কেন সরকার বুঝে নিদি বলে কিছু আর বহুতে মোক বাইরের পর ফোন করে আছে আমেরিকার ফোন করেছে কলাগুড় দিব বিচার কলাগুড়ে আমি ধুনকে আমি ডিস্ট্রিবিউট করি আমি জবাবও করছি পার্ট পার্টকে আমি ইভেন বাকস বাকস বান্ধি নিজে কষ্ট করে গোটে বহি বহি প্যাকেট প্যাকেট বনায় একদম জায়গা বলে নিচে হয়েছে জানালে কিছু জায়গা এনেকুয়া হয়েছে যে আমি বস্তু লোক কিছু কম মানুষ বহুত বেশি একদম পিটি আছে এনেকুয়া হয়েছে সবের ডিমান্ড আছে তো সবকে লাগে ইমানখিনি করব নোৱাৰো ইমান পৰা পৰি এবৰ পৰি আমি সদায় কৰোঁ কালি সোহন চকীত আপোনাৰ কিছুমান এটা সংগঠন আছিলে তেওঁলোকে চাটাৰ বন্ধ কৰি পেলাই মানে যিসকল গ্ৰাহক আছে তাত পইচা বিচাৰিছে মানে ডিমাণ্ড দিব কৰিছে সেইটো কৰিব মানে কিছুমান সংগঠনে ধৰি লওক তেনেকুৱা কৰিছে বুলি কৈছে বা কালি আঠজনক আঠকো কৈছে দিছ পোৱা আৰক্ষীয়ে সেইটো ভুল কথা সেইটো সেইটো কেনেকৈ কৰিব মন্ত্ৰী কাৰ্যক বিচাৰতেতো অপেন বস্তু চাটা বন্ধ কৰি কোনো একদম দিছে একদম নাই পইচা দিছে এইটো একদম ভুল কথা এইটো জেলত ভৰাই দিব লাগে এইবোৰ বদমাছ হয় সবই ভাল কাম কেতিয়াও নকৰে আৰু এটা কৈ আছে দাদা আপোনাৰ নাম লৈ পইচাটো দি আছে ফেন ক্লাবৰ নাম লৈ পইচা উঠাই আছে একাউণ্টত প্ৰতি বছৰে আমি ল'লোঁ এই বছৰ মানে জনাব লাগে কিছুমানে বদমাছি কৰে আৰু যে সমাজত ভাল মানুহ থাকে বেয়া মানুহ থাকে কোনোবাটো এডভান্টেজ লয় ট্ৰেডিৰ কাৰণে আপুনি ফুটবল মেটচো কৰিছিলে বিভিন্ন ঠাইত এনেধৰণৰ কিবা পৰিকল্পনা আছে নেকি বানপানীৰ বানপানীতকৈ বানপানীৰ পিছৰ অৱস্থা এতিয়া নাই ফুটবল আছে আমাৰ আগষ্ট নাই আগষ্ট বছৰ কাঞ্চনজংঘা চিনেমা ৰিলিজ হোৱাৰ পিছত এতিয়া এইকেইদিন মই নোৱাৰিম আৰু উপায় নাই মোৰ কাম চলি আছে চিনেমা কাম বানপানী কাম চাওঁচোন কেনেকৈ কৰিব গোটেইখিনি মিলাই কিন্তু কৰাটো কৰিম মানুহৰ কাৰণে সদায় কৰিম আমি গোটেইবিলাক আছোঁ বেকগ্ৰাউণ্ড মিউজিক কৰি আছোঁ ইয়াতে কৰি আছোঁ কালি গোটেই ৰাতি কৰা নাই গোটেই ৰাতি ঘূৰি মানে যোগান কৰি ছেপ্টেম্বৰ ৰিলিজ কৰাৰ কথা আছে সেইটো কাৰণে অকণমান খৰখেদা হৈছে আৰু অকণ বেলেগ ধৰণৰ চিনেমা কৰিছোঁ বানপানী চানপানী পানী চানী শুকাওক চবৰে ভাল হওক তাৰপিছতে ভালকৈ চিনেমা চাব পাৰিব সেইটোৱে বিচাৰোঁ যিমানখিনি লাগে আমি কৰিম মই আজি মই কালি আহি পেলাই গম পালোঁ কথা তাৰপিছত আজি মই এতিয়া পাৰ্থ স্বাধীন মহন্ত পাৰ্থৰ লগত কথা পাতিম বাকী কি হৈছে ইনভেষ্টিগেশ্যনটো কি কথা কিন্তু মই এতিয়াই ক'ব নোৱাৰিম কিন্তু মই দুই তিনিদিনৰ ভিতৰত গম পাম এতিয়া কিন্তু ক'ব নোৱাৰিম শুনিহে আছোঁ গোটেই কোনোবা এটা কথা কথা কয় কোনোবা এটা কথা কয় ভালদৰে আছিলে মই চিনি পাব লাগে সার একচুয়ালি পয়সাটা খাই দিয়ে কিনা করে বাসি করে সো যাব প্যাকেট প্যাকেট দিছিল না এবার নাই করে এইটুকুন বেলেগ নহয় মহাভাৱৰ বিৰুদ্ধে আৰু সকলোৱে সহযোগ বিচাৰিছোঁ সকলোৱে সহযোগ কৰক